কেনেকৈ সকলোৱে আজি আপোনালোকক দেখাম বাইকৰ বা স্কুটি লাইচেঞ্চ উলিয়াবলৈ কেনেকৈ চলাব লাগে মানে পূৰা টাৰ্ণিং থাকে ন এনেকুৱা খাপ খাপৰ তো আপোনালোকক দেখাম শিৱসাগৰ যাম শিৱসাগৰ দ্বিতীয় অফিচৰ ওচৰতে হ'ব আজি ত' ষ্টাৰ্ট হ'ব আৰু অলপ দেৰি পাছতে ত' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ একেবাৰে তাত লগ পাইছোঁ আপোনালোক ভালদৰে দেখে আহি পালোঁ এতিয়া আৰু সেইফালে দেখিছোঁ বাইক চাইকবোৰ থৈ দিছে আৰু সেইফালে আৰু মোৰ লগৰ এটাও আহিছে এটা তানু বুলি কয় তাৰ ই এখনত লৈ আজি চলাব আৰু এতিয়ালৈকে মানে হোৱা নাই তো হ'ব আৰু এইফালে সেয়া いいじゃ কি বস্তু যাবই ঘূৰাই আনোতে প্ৰব্লেম হ'ব খালি ঘূৰাই আনো গাড়ীখন পাৰ হোৱাটো ধুনীয়াকৈ পাৰ হৈ গ'ল কিন্তু এবাৰ ৰিটাৰ্ণো হৈ আহিব লাগে মানে বেগ কৰি পিনে আৰু আচলতে সি ছিটবেল্ট নলগোৱাৰ কাৰণে তাতে তাক ৰখাই দিয়া হ'ল তেনেকৈ আপোনালোকে যদি আহে তেন্তে ছিটবেল্টৰ পৰা দি কি ভালদৰে লগাই ল'ব আপোনালোকে যে দেখিছিলে গাড়ীখন গৈছিলে যে সেই ল'ৰাটোৱে মানে গাড়ীখন ধুনীয়াকৈ পাৰ হৈ গ'ল তেতিয়া আচলতে চিটবেলটো নলগালে আৰু সেইটো কাৰণে তাৰমানে ফেইল হৈ গ'লি তো সেইকাৰণে আপোনালোকে গাড়ীখনো যদি আহে তেতিয়া আনে বা গাড়ীৰ কাৰণে তেতিয়া আপোনালোকে একদম চিটবেল্টৰ পৰা লগাই লৈ একদম পূৰা জোতা চোতা চব ধুনীয়াকৈ লগাই লৈ মেলিহে আহিব আৰু চব চিগনেল লাইট চাইট চব ঠিক হৈ থাকিব লাগে তেতিয়াহে নহ'লে সেই অকণমানৰ কাৰণে সি ফেইল কৰিলে মানে সেইটো কথা আৰু আৰু আপোনালোকে যদি আহে তো অকণমান মানে প্ৰেক্টিছ কৰি মেলি আহিব নহ'লে অকণমান দিগদাৰ হ'ব অকণ ভালকৈ সদায় মেলি একদম ঘৰতে প্ৰেক্টিচ চেক্টিছ কৰি পেলাই পাৰিব লাগে আজি বৰ বেছি মানুহ নাই তো সেই খোলেই এইফালে দেখিছে আপোনালোকে খালী হ'লে বেছি মাত্ৰ আজি চাৰি পাঁচজনমান মানুহ আছিলে তো দেখালে আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাৰিব নেক্সট যিটো আপোনালোকৰ লগ পাম